মই মাত্ৰ এটা জানো যে আপুনি মোৰ আৰু মোৰ ছোৱালীজনীৰ শুভাকাংক্ষী, সহায় কৰোঁ তাক। সহায় কৰিবলৈ গৈ মানুহজনীয়ে কোৱাৰ দৰে মই আপোনাৰ অপকাৰো কৰিব পাৰোঁ। কলিগুৰু কলিগুৰুৰ কথা ইয়ালৈ কেনেকৈ আহিল? কালি মই ইহঁতৰ মাহীয়েকলৈ ফোন কৰিছিলোঁ এই মুনৰ বিয়া কথা লৈ। মাহীয়েকে ক'লে বোলে মিঠাতেলত লুচি ভাজি কলিগুৰুক খোৱালে বৰ ভাল, শনি দূৰ হয় বোলে। ফুচুং মানে হ' দুপক, এ আইভু সি সৰু ছোৱালী নহয় নহয়, ক'ৰবাত গেছি? আচ্ছা তোক কৈ গেছি নে? মোকনো ক'ত ক'ব, মই বোলে ক'ৰবাত আছে নেকি বিচাৰি গৈছিলোঁ, বিচাৰি নাপালোঁ। বুজিছে, হেমন্ত কাকতিৰ ঘৰৰ সন্মুখত গাড়ী এখনৰ আগত মানুহ এজন ৰৈ আছিল, দেখিবলৈ ধুনীয়া মানুহজন, দেখাত একেবাৰে ধনী মানি যেনেই লাগিছে। তাৰমানে মোক আপুনি সেই মানুহজনৰ ইয়ালৈ গুণানুকীৰ্তন শুনাবলৈ মাতি আনিছে? নহয়, আচল কথাটো শুনক। কাকতিদা কিবা চিন্তা কৰি আছে? নকওঁছা, এই চিন্তাবিলাক যে কেতিয়া আঁতৰ হ'ব নহয়। চিন্তা কাকতিতা মৰিলেহে আঁতৰিব। আৰা কি কথা কোৱাহে, তাৰমানে তুমি মোক মৰিবলৈ কৈছা? নহয় মানে মানুহ মাত্ৰে চিন্তা থাকিবই, আৰু জীয়াই থকালৈকে আমি চিন্তা কৰিবই লাগিব। মই মানে সেইটো উদ্দেশ্য আগত ৰাখিহে কৈছিলোঁ। বুজিছোঁ দিয়া, তুমিনো আৰু মই মৰাটো কিয় বিচাৰিবা, মই মৰিলেনো তোমাৰ লাভ কি? আচ্ছা গৌতম, এটা কথা মন কৰিছানে, আজিলৈকে আমাৰ অফিচত এজনীও ধুনীয়া ছোৱালীয়ে জইন কৰা নাই, যিমানবিলাক আহিছে চব আঠবয়সীয়া। আপোনাৰ চিন্তা সেইটোহে, অৱশ্যে ধুনীয়া ছোৱালীবোৰ থাকিলে পৰিৱেশটো বেছ ৰোমান্টিক হৈ থাকে নে কি কয়? আৰা গৌতম, মই যিটো কথা ক'লোঁ তাৰ অৰ্থটো তুমি বেলেগ উলিয়ালা, আচলতে মই সেইটো কোৱা নাই। ধুনীয়া ছোৱালী এজনী অফিচত বহুৱাই সন্মুখত বহি লৈ মই ৰোমাঞ্চিত হোৱাৰ বয়স মোৰ নাই। অৱশ্যে তোমাৰ ক্ষেত্ৰত কথাটো বেলেগ হ'ব, মই বেলেগ এটা কাৰণতে এই কথাটো কৈছোঁ। মই ঠিক তেনেদৰে ভবা নাই। হ'ব দিয়া, তুমি যি ভাবা ভাবিব পাৰা, কাৰণ এইটো হ'ল মানুহৰ সকলোৰে সৰ্বোত্তম অধিকাৰ, ইয়াক কোনেও বাধা দিব নোৱাৰে। কিন্তু ভবাৰ পিছত প্ৰকাশ কৰাৰ অধিকাৰ নাই, মানে যিকোনো ভাব। আচল কথা হ'ল মোৰ ল'ৰাৰ বিয়াৰ বাবে ছোৱালী এজনী বিচাৰি আছোঁ। আমাৰ অফিচতে যদি তেনে ছোৱালী থাকিলেহেঁতেন তেতিয়াহ'লে মই নিবিচাৰিলোঁ হয়। সেইকাৰণেহে কৈছে, মই বোলো কাকতিদাৰ হঠাতে কি হ'ল? আৰা গৌতম, আমাৰ অফিচৰ ওচৰত যিবিলাক অফিচ আছে তাত বাৰু বিবাহযোগ্য কোনোবা ছোৱালী আছে নেকি? মই জনাত দেখোন দেখা নাই। বেংকত মানে SBIত এগৰাকী আছে, শকত চাপৰ। শকত চাপৰ কথা পাতিব পাৰি নেকি? নহ'ব কাকতিদা, বেছি চাপৰ আৰু কথাবোৰো কিবা ভাল নালাগে। আপুনি বেংকলৈ গৈ কাৰোবাক কিবা এটা সুধিব, তাই এনেকৈহে চাব যেন ভগৱানে এই মূৰ্খবোৰক কিয় জীয়াই ৰাখিছে, তাইহে দৰকাৰী, বাকী চব অদৰকাৰী। ভালকৈ উত্তৰ এটা নিদিয়ে, এই তেনেহ'লে কেঞ্চেল একদম। আৰা চেহেৰা যিয়েই নহওক কিয়, ভদ্ৰতা, সৌজন্যতা, নম্ৰতা এইবোৰ বৰ ডাঙৰ বস্তু বুজিছা। হাঁহি মুখেৰে তুমি কাৰোবাক উত্তৰ দিবা, তুমি মিঠা মাত এষাৰ মাতিলা, আৰা তোমাৰ কিনো ক্ষতি হয়, কিনো আহে যায়, তোমাৰ কিনো লোকচান হয়? কথাষাৰ এই বেংকত থকা ছোৱালীজনীয়ে শুনা হ'লে। হ'ব দিয়া, বুজা গৌতম, এটা কাম কৰিম, বৰাদেউ আহি আছে, আজি দুয়োৱে গুৱাহাটীৰ অলিয়ে গলিয়ে বিবাহযোগ্য ছোৱালী বিচাৰিম। কালি অকলে চাইছিলোঁ বুজা, বৰ দিগদাৰ, লগ এটা লাগে হে। বেয়া নহ'ব, ক'ৰবাত কেনেবাকৈ লাগি যাব পাৰে। আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল কি, আপুনি ছোৱালীজনীৰ প্ৰকৃত চৰিত্ৰ গম পাই যাব, নহ'লে ঘৰলৈ চাবলৈ গ'লে ভদ্ৰতাৰ মেকআপ এসোপা সানি ওলাব। গৌতমক মাতি ঠিকেই, আৰা তুমি একদম খাটি কথা কৈছা, বহুত মেচিয়ৰ হ'লাহে তুমি, হে চুলিও দুডালমান গজা যেন পাইছোঁ। বাৰু এইবিলাক বাদ দিয়া, শুনা, অকণমান পিছত মই বিশেষ কাম এটাৰ কাৰণে ওলাই যাম, তুমি অফিচটো চাবা। ঠিক আছে দিয়ক। ঠাণ্ডাই ঘৰ কোনোবা আছেনে? এইটো ঘৰ হয়নে নহয় বা? আগৰ ঘৰটো চিনাকি হৈ গৈছিলোহে, সুধিবলৈও কোনো এটা নাই নহয়।
চাওঁ অকণমান মাত দিবচোন, মাত দিব। মোক কৈছি? অঁ আপোনাকে কৈছোঁ আৰু, কাক মাতিম, ইয়াততো আৰু কোনো নৰ্মেলিষ্ট নাই। অ' তাৰমানে মোকে কৈছি। অ'ৰি কথা অলপ ভালকৈ ক'ব, দেখা নাই কাৰ আগত কথা কৈ আছে? আগত কথা কৈছোঁ, দেখা নাই, আই এম পুলিচ, ইউ আণ্ডাৰষ্টেণ্ড নে নট আণ্ডাৰষ্টেণ্ড? মহানগৰ পুলিচে ইংৰাজীও জানে নেকি? এই নলি গুৱাহাটীত কোনোবাই চাকৰি কৰিব পাৰে নেকি? সেইগিলাখন কথা বাদ দিয়ক, কিয় মাতছিল আপুনি সেইটো কথা কওক। আপোনাৰ লগত মোৰ তামচা তামচি কৰি থাকিব সময় নাই, ডিউটি আছে। হেৰি, আমাৰ তাত কিন্তু আপোনাৰ লেখীয়া পুলিচে মোৰ লগত কথা পাতিবলৈ বিচাৰি ফুৰে, মোৰ এম এল এ ছাৰৰ লগত ভালটো। আপোনাৰ তাৰে কথা বাদ দিয়ক, এৰে কথা কওক, কি লাগে আপোনাক? নন্দিতা শইকীয়াক চিনি পায়? নন্দিতা শইকীয়া কোনোবা মন্ত্ৰী এম এল এ নেকি? এই নহয়, ভাড়া ঘৰত থাকে। এই ৰ'বচোন, এইটো হেমন্ত কাকতি ভাড়া ঘৰ হয়নে নহয়? হয়, কিন্তু নন্দিতা শইকীয়াৰ নামতো কোনো নাথাকে। কিন্তু এড্ৰেছটোতো এইটোৱে কৈছিলে, তাৰমানে তাই মোক মিছা কথা কোৱা নাইতো। ক'ব নোৱাৰি, পইচা দিয়াৰ মতলব নাই চাগে। হেৰি কি কৈছি, কাৰ কথা কৈছি? এই মোৰ নবৌ কথা কৈছোঁ, মাষ্টৰনী কৰে, ঘৰলৈ পইচা দিব লাগে বুলি এড্ৰেছ ভুলকৈ দিছে। কি ক'লা, মাষ্টৰনী কৰে? অ' সেই ৰুমটোত মাষ্টৰনী একজন থাকে, খালি মই নামটোহে নাজানো, মই লগ পোৱা নাই, ডিউটিত থাকোঁতো। মাষ্টৰনী কৰে, হ'ব লাগে, কোনটো ৰুম বুলি ক'লে? সেইটো তালা মাৰি থোৱা আছে নেকি? তলা তলা মাৰি ক'ত গ'ল, নে মোৰ ভয়ত ক'বলৈ গুচি যোৱা নাইতো? ক'ত পলাব, এই নয়ন সিঙৰ পৰা পলাই ক'ত সাৰিব? অ' আপোনাৰ নাম নৰেন, কিন্তু সিংৰাটো নুবুজিলোঁ নহয়, সেইটো উপাধি নেকি? উপাধি শইকীয়া, আৰু মোৰ কাম দেখিয়ে মানুহে সিঙৰা বুলি কয়। হ'ব দক, আপুনি ইয়াতে অলপ ৰখক, তেখেত আহিলে গম পাব তেখেত আপোনাৰ নবৌ হয়নে নহয়। মোৰ ডিউটিক লাগি দেৰি হৈছে, আহো দক সিংৰাটো। হেৰি কাকতি, হেৰি দেৰিয়ে হ'ল নেকি? হেৰি দেৰি নহ'ব, আধা বেলা যাবই হ'ল, আপুনি দেখোন চহী কৰি অহা কথা আছিলহে। চহী কৰি আহিবলৈ ওলাইছিলোহে, এনেতে ওলালেহি নহয় অফিচাৰ এজন, তলৰ পৰ্যায়ৰ আহিয়ে লেকচাৰ আৰম্ভ কৰি দিলে নহয়। কামৰ প্ৰতি আন্তৰিকতা লাগে, ডেডিকেশ্যন লাগে, হেৰ কিবা কিবি বুজিছেনে? ইফালে সেইজন মাহেকৰ মূৰত এবাৰ আহে নে নাহে অফিচলৈ ঠিক নাই, লেকচাৰ মাৰি গুচি গ'ল, তাৰপিছতেই আহি উপস্থিত। হেৰি আকৌ যদি আহি বিচাৰে? হেৰি নাহে, আৰু এমাহলৈ আহিব নে নাহে ঠিক নাই, টকাৰ ফাইল আহিলে কিন্তু ৰাতিপুৱাৰ পৰা ৰাতিলৈকে থাকিব, কমিশ্যনৰ কথা আছেতো। অৱশ্যে পিয়নটোক কৈ থৈ আহিছোঁ, কোনোবাই বিচাৰিলে ফিল্ডলৈ যোৱা বুলি কবি। বাৰু সেইবোৰ অফিচৰ কথা বাদ দিয়ক, এতিয়া প্লেন কি সেইটো কওক। অহ জোৰফালে যাবলৈ লগ নধৰিব দেই, সেইবোৰ মোৰ ভাল নালাগে। নহয় হে, এটা বেলেগ অপাৰেশ্যনৰ কথা। অঁ কৈছিলে কিবা অপাৰেশ্যনৰ কথা, কোনোবা দুৰ্নীতিগ্ৰস্ত বিষয়াক লগ ধৰিব লাগে নেকি? হেৰি সেইবিলাকক লগ ধৰি ডাইৰেক্ট জেলত সোমাই দিবৰ কাৰণে বিভাগ এটা আছে নহয়, নিজৰ কথা শুনক, আপুনি মই আজি গোটেই মহানগৰীত ছোৱালী চাম। অ' কাকতি, ছোৱালী চাবলৈ বয়সটো অলপ বেছি হৈ যোৱা নাইনে? তেৰিকা, ছোৱালী চাম মানে কইনা চাম হে, অকলে চাব নোৱাৰি, সেইকাৰণে আপোনাক লগ লৈছোঁ। হেৰি কাকতি, কথাষাৰ কাকতীয়নীয়ে জানে নে নাজানে? ৰ'বচোন, ইমান ডাঙৰ সিদ্ধান্ত এটা হঠাতে ল'লে যে। কি সিদ্ধান্ত হঠাতে ল'লে যে? কইনাৰ কথাটো। আৰে মুনৰ যে বিয়া ঠিক কৰিছোঁ, সেই কথা দেখোন আপুনি জানে, আকৌ কি জনাব লাগিছিল? মুনৰ বিয়া? হেৰি মই আপুনি আকৌ বিয়া পাতিবৰ বাবেহে ছোৱালী বিচাৰিছে বুলি ভাবিছোঁ। আৰে বৰাদেউ, আপুনি মোৰ কেতিয়াৰ পৰা শত্ৰু হ'ল? ভাবি বিয়া নালাগে দিয়ক, আপোনাৰ কইনা পিছে ক'ৰ পৰা আৰম্ভ কৰিব, সন্দিকৈ কলেজৰ পৰা আৰম্ভ কৰোঁ বোলো। আৰে বৰাদেউ, মুনৰ বয়স হৈছে নহয়, হেণ্ডিকৰ ছোৱালীবিলাক সৰু হ'ব নেকি? এই ইউনিভাৰ্চিটিৰ পৰা আৰম্ভ কৰোঁ বোলো। হে নালাগে, হেৰি ইয়াতেই চাম, এইফালেদি ধুনীয়া ধুনীয়া ছোৱালী অহা যোৱা কৰি থাকে, বলক। কৃষ্ণ, বহুত দিনৰ মূৰত ওলাইছোঁ, কিমান বছৰৰ পিছত, চাব আৰু। হেৰি বৰাদেউ, কপনি বন্ধ কৰক, ইমান উত্তেজিত হ'ব নালাগে, আমি বোৱাৰী চাবহে ওলাইছোঁ, আহক। অঁ বলক।
আপুনি হে সৰু লৰা, তুমি ইয়াত থাকা নেকি? ইয়াত থাকো মানে? কোনে ইয়াৰ কথা কৈছে? ইয়াত মানে এইটো তোমাৰ ভাড়া ঘৰ নেকি? মানে মোৰ ভাড়া ঘৰ নহয়, মই মানে থাকোহে, ভাড়া ঘৰৰ মালিক আছে। হয়ৰি বৰাদেউ, সেইফালে চাওক, জিন্স আৰু টপ পিন্ধি আছে। আগবঢ়াইছে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স একটিভ প্লাস, হরলিক্স, নিহার জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, সুপার বেসবল 33 কেশকালা, ফ্লাই, ইয়াত আছে স্টাইল আর কালাহিট। ভোকো লাগিছে, পিয়াহো লাগিছে, কি কৰা যায়? ওচৰত দেখোন কোনো মানুহ এটাও নাই, চবৰে দৰজা বন্ধ। কিনো ভাড়াঘৰ ল'লেহি, আগৰটোৱে ভাল আছিল, গোটেই মানুহে গিজগিজাই থাকে। অনামিকাজনী আছেনে নাই বা তাত, এবাৰ সময় পালে গৈ আহিব লাগিব। পাৰিলে ৰিক্সাৱালা দেৱেনকো লগ কৰি আহিব লাগিব, তাত থকাকেইদিন সি ফ্ৰীতে মালকণো খুৱাইছিল। চেহ, কি কৰা যায় এতিয়া? ওপৰ ৰুমৰ দোকান খোলা আছে নেকি? যদি কোনোবা আছে তাতে চাহ কাপ মোকলাব পৰা যাব, তালৈকে যোৱা যাওক। আমাৰ ফুচু খাইছে নেকি? ফুচুকে পৰা তই যখন কিয় টকটকাব? চিধাই সোমাই আহিব, কোন আহিছে বাৰু? হেৰি হে ৰ'বচোন, আপুনি কোন? মই মানে নোকোৱাকৈ আপুনি সোমাই আহিলে যে। অঁ আহিলোঁ, কি নকৰিবলগীয়া কামটো কৰিলোঁ, এতিয়া আহক বুলি ক'লে হ'ল। আচ্ছা আপুনি হে সৰু ল'ৰা, তুমি ইয়াত থাকা নেকি? ইয়াত থাকোঁ মানে? কোন ইয়াৰ কথা কৈছে? ইয়াত মানে এইটো তোমাৰ ভাড়া ঘৰ নেকি? মানে মোৰ ভাড়া ঘৰ নহয়, মই মানে থাকোহে, ভাড়া ঘৰৰ মালিক আছে। হেৰা, তোমাৰ যে ভাড়া ঘৰ নহয় চেহেৰাতে কয়, আৰু তুমি ভাড়াতীয় হয়নে নহয় মোৰ সন্দেহে আছে। হেৰা, তুমি কাম কৰা ল'ৰা নেকি? হে কাম কৰা ল'ৰা? হে প্ৰভু, ইয়াত কাম কৰোঁতে কৰোঁতে মই বাৰু কাম কৰা ল'ৰা হৈ গ'লো নেকি? হেৰা, কি চিন্তা কৰি আছা? প্ৰথমে ধুনীয়াকৈ ঠাণ্ডা পানী গিলাচ আনা, ফ্ৰীজৰ পৰা আনিবা, তাৰপিছত লাল চাহ একাপ আনিবা, চেনি দি আৰু বিস্কুটো লৈ আহিবা। হেৰি, আপুনি মোক ভাওনাৰ ৰজাৰ হুকুম দিয়ে দি কিয় হুকুম দিছে? চিনি জানি নাপাওঁ, ফুচুকে আহি মোক গালি পাৰিবহি, আৰু পুলিচ ককাইদেউ আহি মোক ফেকাহি মাৰক। অঁ, ওলাই যোৱা পুলিচটো ভাড়া ঘৰ মানে? ঐ, তই মোক চিনি পাইছ নে নাই পোৱা? তোৰ সেই পুলিচ ককাইদেউক মই চাকৰি দিছোঁ, মই, আৰু তেনেকুৱা পুলিচ মোৰ পিছত নেগুৰ লগা দি ঘূৰি ফুৰে। অ' মানে পুলিচৰ নেগুৰ কেতিয়াৰ পৰা হ'ল? চুপ যা, তোৰ যদি পুলিচ মালিক থাকিলেহেঁতেন তেতিয়া দেখিলিহেঁতেন। যা যা, দেৰি নকবি, যা। বিৰাট পিয়াহ লাগিছে আৰু ভোকো লাগিছে, দাদা মূৰ্খজনে ভাড়া ঘৰ ক'ত পালেহি? চা, ঐ কি চাই আছো? যা। নহয় মানে মোক মানে গালি পাৰিব নেকি? গালি পাৰিলে মই আছো, যা। তই যদি নান, তোৰ বাপেৰে গালিহে পাৰিব, মই পিটন দিম। কি বৰ দিগদাৰ হ'ল, কি কৰা যায় বাৰু? হেৰি শুনক, মই আপোনাক চাহে পানীয়ে দিম, আপুনি সেইবোৰ খাই যাব লাগিব, মানে ভাত খাম বুলি নক'ব দেই। আৰে ভাত কিয় নাখাম, সেইটো আৰু সুধিবলগীয়া কথা নেকি? আহিছ কালি, মানে ভাত বনাবলৈ চাউলেই নাই, পুলিচ ককাইদেউহে আনিব গৈছে। অহ, ইয়াত মানে ভিক্ষাৰীও থাকে। হ'ব যা, চাহ আৰু পানীকে লৈ আহিবি, যা যা। আপুনি অলপ চাই দিলেহে যাব পাৰিম, যা। অলপ ৰেষ্টকে লৈ লওক, আমাৰ আকৌ এই গোসানীবা কলৈ গ'ল, কেতিয়াবা আহে। হেৰি কাকতি, এনেকৈ কিটো হ'ব, এনেকৈ ছোৱালী বিচাৰি পোৱা যাব জানো? এটা কাম কৰোঁ দিয়ক, গাঁৱলৈ যাওঁ বলক, শাওণ মাহ ভাল ছোৱালী পোৱা যাব, ধাননিৰ পথাৰত বোকাত ঘৰুৱা ছোৱালী বিচাৰি পোৱা যাব, বলক। গাঁৱৰ বোকাৰ মাজত ঘৰুৱা ছোৱালী চাব, হেৰি একো লাভ নাই। অঁ, নাপায়, গাঁৱত দেখিব খাইতাম যাইতাম কৰি বাংলাদেশীবিলাকে ভূঁই ৰুই আছে, আজিকালি ছোৱালীৰ বোকাত নামিবলৈ সময় আছে, হোৱাটছআপ ফেচবুক কোনে কৰিব। কি কৰা যায়, এনেকৈতো সদায় অফিচ কটি কৰিব নোৱাৰি নহয়। হেৰি কাকতি,
ঘটক প্ৰতিষ্ঠানকে দি দিয়াই ভাল আছিল নেকি? ৰ'ব, আপুনি কওঁতেতো কৈ দিলে হয়, মানে কথাটো কি হৈছে, ডুপ্লিকেট মাল আছিল বুলি বিক্ৰী কৰি দিব। হয় ৰি বৰাদেউ, সেইফালে চাওক, জিন্স আৰু টপ পিন্ধি আছে। পাছফালৰ পৰা বেয়া লগা নাই, মুখখন দেখা পোৱা হলে ভাল আছিল। হেৰি কাকতি, জিন্স চলিবতো? হে চলি যাব, এতিয়া পিন্ধক বাৰু, পিছত দেখা যাব। এটা কাম কৰোঁ দিয়ক, দুয়োজনে এনেকৈ বিচাৰি ফুৰাতকৈ এটা কাম কৰোঁ, আপুনি এইফালে যাওক, মই এইফালে যাওঁ। আপুনি ফুটি নিদিয়েতো। হেৰি কাকতি, পানীত নামিছো যেতিয়া মাছ নেপালেও পানী ঘোলা কৰি হেৰি। অ'কে, আপুনি যাওক। অঁ, আচ্ছা ৰচোন, তই অসমৰ কথাবোৰ ভালকে চাবি দেই, মানে তাত জাতীয়তা ভাৱৰ কোনোবা থাকিবও পাৰে তেতিয়া। দিলা লগাই দিলা নে আকৌ গণ্ডগোল এটা? ডাঙৰ মহাদেশ এছিয়া, ডাঙৰ মহাসাগৰ প্ৰশান্ত, ডাঙৰ মহাসাগৰ প্ৰশান্ত, পিছৰটো কি আছিলে? মাথাটো মানে পাগল হৈ যাম দেই। ডাঙৰ মৰুভূমি চাহাৰা, নদীদ্বীপ মাজুলী, থেতেৰিকা, নদীদ্বীপ মাজুলী, মহানগৰ নিউয়ৰ্ক, ডাঙৰ মহাদেশ, ডাঙৰ দেশ হ'ল ৰাছিয়া, এইফালে জনসংখ্যা চবতকৈ ডাঙৰ হ'ল চীন, ডাঙৰ জন্তু হ'ল নীলা তিমি, ডাঙৰ মহাদেশ ৰাছিয়া, ডাঙৰ মহাসাগৰ প্ৰশান্ত। বাহ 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 বাহ, তই পাৰিছ দেখোন, মই বুজা নাই, কলি গৰুক লুচি খুৱাই থৈ আহিছো নহয়, এইবাৰটোক ৰুধিব নোৱাৰে, কোনেও ৰুধিব নোৱাৰে তোক, তই চাই থাক, তই ক'ৰবালৈ গুচি যাবি এবাৰ। এ ৰবা, পৃথিৱীৰ ভিতৰত ডাঙৰ কি সেইবোৰহে হৈছে, তাকো পূৰা হোৱাই নাই, চবতকৈ সৰু কি, ডাঙৰ কি, দীঘল কি, প্ৰথম কি, শেষ কি, সেইবোৰ আছে। নহৈ যাব, তই কেলে ইমান চিন্তা কৰিছ, চব হৈ যাব। আচ্ছা ৰচোন, তই যে এইবোৰ পঢ়িছ, এইবোৰ অসমৰে নে ক'ৰ? কি যে কথাবোৰ কোৱা নহয়, পৃথিৱীৰ ভিতৰত ডাঙৰ মহাসাগৰ প্ৰশান্ত মহাসাগৰ, সেইখন অসমত বৈ আছে নহয়, মানে থাকিবও পাৰে দেচোন, কিতাপবোৰ মানে সলনি হৈ থাকেতো, হ'বও পাৰে আৰু। আচ্ছা ৰচোন, তই অসমৰ কথাবোৰ ভালকৈ চাবি দেই, মানে তাত জাতীয়তা ভাৱৰ কোনোবা থাকিবও পাৰে তেতিয়া। দিলা লগাই দিলা নে আকৌ গণ্ডগোল এটা? এতিয়া মই অসমৰবোৰো পঢ়িব লাগিব নে? নহয়, তই কথাটো বুজা নাই কেলে, চা তই চিন্তা কৰিব নালাগে, মই আছো নহয়, সাধাৰণ জ্ঞানৰহে কথা, তোক যিকোনো কথা সুধি দিব পাৰে, বুজা নাই? যেনে ধৰ, ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাক কি বুলি কয়, যদি সেইটো সুধি দিয়ে তই কি বুলি কবি কচোন? তেওঁ হেৰি, এই ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাক কয় হেৰি, হেত্তেৰিকা, নিজকে যে থালৰকে মাৰি দিম, পাহৰি গলো দেখিছা, কি বুলি কয়? হেৰি বুলি কয় আকৌ, হেৰি কি হেৰি হেৰি কৰি আছা, নোকোৱা কিয়? এই হেৰি বুলি কয় আকৌ, সৰ্বজন আমাৰ অবচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ, আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া, গুড নাইট এডভান্স একটিভ প্লাছ, হরলিক্স, নিহার জেসমিন, এয়ারটেল, দ্য স্মার্টফোন নেটওয়ার্ক, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, সুপার বেসবল 33, কেশকালা ফ্লাই, ইয়াত আছে স্টাইল আর কালাহি।